প্ৰিয় শিক্ষাৰ্থীসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক দৃশ্য শ্ৰাব্য অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছো। স্বয়ং প্ৰভা DTH চেনেল 20ৰ যোগেদি শিক্ষাৰ্থীসকলৰ অধ্যয়ন কাৰ্য অধিক মনোগ্ৰাহী আৰু ফলপ্ৰসূ হোৱালৈ লক্ষ্য ৰাখি বিভিন্ন বিষয় সামৰি আমাৰ এই বিদ্যায়তনিক অনুষ্ঠানটি সজোৱা হৈছে। আহকচোন প্ৰিয় দৰ্শকসকল, আমাৰ আজিৰ খণ্ডটিৰ মাজলৈ আগবাঢ়ো। নমস্কাৰ, মই তৃষা বৰুৱা, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ গণসংযোগ বিভাগৰ সহকাৰী অধ্যাপক। আৰু আজি আমি এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আলোচনা কৰিম, সেইটো হৈছে মাছ অডিয়েন্স এণ্ড ছ'চাইটি। এই বিষয়টো BA ফাৰ্ষ্ট ছেমেষ্টাৰৰ 2 নম্বৰ ব্লকৰ 10 নম্বৰ ইউনিট হয়। আহক এই বিষয়ে আমি আৰু জানো। এতিয়া এই পাৰ্টিকুলাৰ ইউনিটটো মাছ অডিয়েন্স এণ্ড ছ'চাইটি। মাছ অডিয়েন্স মানে জেনেৰেল লুক, যোনটো কমন পিপল বুলি আমি কওঁ, আৰু ছ'চাইটি। এতিয়া আমি এই পাৰ্টিকুলাৰ ইউনিটটোত এই জানিবলৈ চেষ্টা কৰিম যে অডিয়েন্স আৰু ছ'চাইটিৰ মাজত কেনেকুৱা ধৰণৰ সম্পৰ্কটো আছে, দ্য ৰিলেশ্যনশ্বিপ অৰ দ্য ৰেচিপ্ৰকেল ৰিলেশ্যনশ্বিপ বিটুইন মাছ অডিয়েন্স এণ্ড ছ'চাইটি। কিন্তু তাৰ আগতে আমি জানি লওঁ যে কনচেপ্ট অফ অডিয়েন্স মানে কি। এতিয়া মিডিয়া অডিয়েন্স বুলি ক'লে যিকোনো পাৰ্টিচিপেটিভ কমিউনিটি হ'ব পাৰে, with the media serving the education cultural needs of the society. এতিয়া মিডিয়াই আমাৰ বিভিন্ন ধৰণৰ কালচাৰেল নিডছ আছে বা আমাৰ এডুকেশ্যন নিডছ আছে, সেইখিনি নিডছখিনি আমাৰ চাৰ্ভ কৰে ইন দ্য ছ'চাইটি। এণ্ড মষ্ট অফ দ্য ছ'চিয়লজিষ্ট ডিফাইন অডিয়েন্স এজ এ কনভেনশ্যনেল ক্ৰাউড বুলি কৈছে। অডিয়েন্সটো এনেকুৱাও হ'ব পাৰে যে এটা পাৰ্টিকুলাৰ জেগাত আছে, হয়তো আপোনাৰ 10-15জন মানুহ হ'ব পাৰে বা 50-60জনো মানুহ হ'ব পাৰে বা 200তকৈ বেছি মানুহ হ'ব পাৰে। মাছ অডিয়েন্স এটা ডিপেণ্ড কৰে। এতিয়া এটা কনভেনশ্যনেলাইজ ক্ৰাউড বুলি কৈছে, যোনটো বিভিন্ন ছ'চিয়লজিষ্টে ডিফাইন কৰিছে। মানে এইটো কিয় কৈছে? কাৰণ তেওঁলোকে এটা জেগাত গোট খায় বা লগ খায় ফৰ চাম পাৰ্টিকুলাৰ পাৰ্পাছ। এটা পাৰ্পাছ থাকে তেওঁলোকৰ। এনেকুৱা নহয় যে মই কোনোবা এটা জেগাত লগ কৰিব গৈছোঁ কাৰোবাক, বেলেগ এজন মানুহ আহিছে পাৰ্টিকুলাৰ জেগাটোত। আমাৰ যোনটো ভিউজ বা আমাৰ অপিনিয়নছ, আমাৰ ইণ্ডিভিজুৱেল কেৰেক্টাৰিষ্টিক্স বেলেগ হ'ব পাৰে, কিন্তু আমাৰ কিবা পাৰ্টিকুলাৰ পাৰ্পাছৰ কাৰণে আমি সেই পাৰ্টিকুলাৰ জেগাত লগ কৰিব আহিছোঁ, এনেতো ৰেণ্ডমলি অহা নাই। চ' সেই আমাৰ এটা পাৰ্টিকুলাৰ পাৰ্পাছটো থকাৰ কাৰণে আমি যিহেতু লগ কৰোঁ সেই পাৰ্টিকুলাৰ জেগাত, আমাৰ কনভেনশ্যনেলাইজ ক্ৰাউড বুলি কোৱা গৈছে। সেইটো অডিয়েন্সৰ কনচেপ্ট হয়। A media audience is more than a conventionalized crowd and usually refers to an aggregate of persons who are readers, listeners and viewers of different forms of media. আৰু যেতিয়া আমি কনভেনশ্যনেলাইজ ক্ৰাউড বুলি কৈছোঁ, সেইটো মানে এইটো বুজাব পাৰে তেওঁলোকে ক্ৰাউডৰ মাজত কোনোবা লিচনাৰ থাকিব পাৰে, কোনোবা এজন ৰিডাৰ থাকিব পাৰে বা কোনোবা এজন ভিউৱাৰ থাকিব পাৰে অফ ডিফাৰেণ্ট ফৰ্মছ অফ মিডিয়া। মেককুৱেলে কি কৈছিলে? ডেনিছ মেককুৱেলে কৈছিলে যে মাছ অডিয়েন্স ইজ এন এগ্ৰিগেট অফ ইণ্ডিভিজুৱেলছ ইউনাইটেড বাই এ কমন ফ'কাছ অফ ইণ্টাৰেষ্ট engaging in an identical form of behavior open to activation towards common ends. Yet, the individuals are unknown to each other, have only a restricted amount of interaction, do not orient their actions to each other and are only loosely organized. মানে এটা কি কৈছে? মাছ অডিয়েন্স এগ্ৰিগেট অফ ইণ্ডিভিজুৱেলছ। যোনটো মই এই লগতে কথাটো কৈছিলোঁ যে আমাৰ কিছুমান এটা পাৰ্পাছফুল আছে আমাৰ লাইফত, এটা পাৰ্পাছ হৈ পেলাই আমি এটা পাৰ্টিকুলাৰ জেগালৈ আহিছোঁ। আমাৰ হয়তো আমাৰ যেতিয়া কমিউনিকেশ্যন যদি কিবা গেপ থাকে, তেতিয়া আমি কমিউনিকেশ্যন গেপ থাকিলে আমি হয়তো লগ কৰিব নোৱাৰিম। আমি যেতিয়া আমাৰ নিজৰ ভিউ পইণ্ট এক্সপ্ৰেছ কৰিছোঁ আন এজনৰ লগত, এক্সপ্ৰেছ কৰি পেলাই আমি যেতিয়া ডিছকাছ কৰিছোঁ, তেতিয়াহ'লে আমি সেই অডিয়েন্স কেটেগৰীত আমি পৰি যাম, আমি মাছ অডিয়েন্স কেটেগৰীত পৰিম। আৰু এনেকুৱাও হ'ব পাৰে যে আমি ইজনক চিনি নাপাবও পাৰোঁ, হয়তো 2 দিনৰ আগত লগ পাইছোঁ, তেনেকৈ চিনাকি হৈছে। চ' আমাৰ সেই ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যনটো বেছি নাই, কিন্তু আমাৰ পাৰ্পাছটো আছে। সেই পাৰ্পাছটো থকাৰ কাৰণে আমি সেই লগ লাগি পেলাই আমি কনভাৰ্চেশ্যন এটা আগবঢ়াইছোঁ। দ্য কম্পজিশ্যন অফ অডিয়েন্স ইজ কণ্টিনিউৱালি শ্বিফটিং। ইট হেজ ন' লিডাৰশ্বিপ অৰ ফিলিংছ অফ আইডেণ্টিটি। এটা আইডেণ্টিটি একো ক্ৰাইচিছ নহয় ইয়াতে মাছ অডিয়েন্সৰ ক্ষেত্ৰত। আৰু যোনটো কম্পজিশ্যন হৈছে সেইটো শ্বিফ্ট হৈ থাকে। এইটো এনেকুৱা নহয় যে এটা পাৰ্টিকুলাৰ জেগাতে সেই একেখিনিয়ে মানুহে লগ পাব পাৰে, হয়তো বেলেগ এটা জেগাত বেলেগ মানুহ থাকিবও পাৰে। এতিয়া আমি কেৰেক্টাৰিষ্টিক্সলৈ আহোঁ। প্ৰথম কেৰেক্টাৰিষ্টিক্সটো কৈছে মাছ অডিয়েন্সৰ, ইট মে বি স্প্ৰেড এনিৱে এক্ৰছ দ্য ৱৰ্ল্ড। পৃথিৱীৰ যিকোনো জেগাটো, যিমান জেগা, কিমান ভিতৰৰ গাঁৱতো হ'ব পাৰে বা চহৰতো হ'ব পাৰে, কোনোবা বেলেগ এখন জেগাতো হ'ব পাৰে, যিকোনো জেগাত হ'ব পাৰে। এনেকুৱা নহয় যে অকল এটা পাৰ্টিকুলাৰ জেগাতে সেইটো
থাকিব মাছ অডিয়েন্সৰ যোনটো গুডটো in other words it is never confined to a specific space until and unless a very special program is broadcast or an item published with a special audience in mind etu mane ete bujaise je etu jikono jagat spread hobo pare it can be anywhere across the world across a country or in a particular state it must be heterogeneous mane ki hoyto he particular characteristics eke thake bare homogeneous nohoy এটা মোৰ যোনখিনি ইন্ডিভিজুৱেল ক্যাৰেক্টাৰিষ্টিক্স আছে মোৰ যোনখিনি ভ্যালুজ আছে অপিনিয়নছ আছে মোৰ বিলিভছ আছে সেইখিনি আনজনৰ লগত একে নহব পাৰে আৰু ইউজুৱেলি নাথাকেও মাছ অডিয়েন্সৰ ক্ষেত্ৰত হয়তো দুই এজনৰ মাজত কেতিয়াবা থাকিব পাৰে কিন্তু চাব গলে সদায় হেটেৰোজেনাস গ্ৰুপ হয় যেতিয়া আমি মাছ অডিয়েন্সৰ কথা কওঁ 3 নম্বৰ ক্যাৰেক্টাৰিষ্টিক্স এটো হয় যে there can be no discrimination on the basis of caste creed education qualification age etc মানে কোনো ধৰণৰ ডিসক্ৰিমিনেশন নাথাকিব মানে কাষ্টৰ ওপৰত বেস কৰি ক্ৰিডৰ ওপৰত বেস কৰি এডুকেশন কোৱালিফিকেশনৰ বেস কৰি বা এজৰ ওপৰত বেস কৰি পেলে সো হেতু কথা মাছ অডিয়েন্সৰ এটা ক্যাৰেক্টাৰিষ্টিক হয় 4 নম্বৰ ক্যাৰেক্টাৰিষ্টিক্স এটোৱে কৈছে যে মাছ অডিয়েন্স আৰ গোল ওৰিয়েন্টেড ইন ফ্যাক্ট দে ডু নট সিম্পলি একসেপ্ট ইচ এন্ড এভৰি মিডিয়া মেসেজ দে কোয়েশ্চন হোৱাট দে সি এন্ড ডেভেলপ देयर ओन ইন্টারপ্রিটেশন অফ এ মিডিয়া প্ৰডাক্ট based on their life experiences মানে যেতিয়া মই কথাটো কৈছিলো যে আমি যেতিয়া লগ পাওঁ কোনবাটা জায়গা যেতিয়া অডিয়েন্সে একেলগে কনভেনশনালাইজ ক্ৰাউড হিচাপে যে লগ কৰে আমাৰ এটা পাৰপাস থাকে আমাৰ হয়তো কিবা মই ধৰক মই অসমৰ পৰা মই দিল্লীলৈ গৈছো দিল্লী মুম্বাইৰ পৰা আৰু এজন মানুহ আহিছে দিল্লীলৈ চেন্নাইৰ পৰা আৰু এজন আহি পাইছে নিউ দিল্লীলৈ আমি এখন কনফাৰেন্সত গৈছো এই কনফাৰেন্সে এক প্ৰকাৰ এটা মাছ অডিয়েন্সৰ এটা এগ্ৰিগেট আনকনভেনশনাল ক্ৰাউড হয় না আমি বেলেগ বেলেগ জায়গাৰ পৰা আহিছো হয়তো আমাৰ ক্যাৰেক্টাৰিষ্টিক্স বেলেগ হ'ব কিন্তু আমাৰ পাৰপাসটো একে পাৰপাসটো কি হয়তো আমি কিবা এখন কনফাৰেন্সত আহি পেলাই আমি ডিসকাশন এটা কৰিম কিবা টপিকৰ ওপৰত হয়তো কোনবাই পেপাৰ প্ৰেজেন্ট কৰিব কোনবাই কিবা পোষ্টাৰ প্ৰেজেন্টেশন কৰিব হয় না কোনবাই কিবা ডিসকাশন কৰিব ডিসকাশন ফোৰামত সো সবৰ বেলেগ বেলেগ ধৰণৰ ক্যাৰেক্টাৰিষ্টিক্স আহিছে কিন্তু তেওঁলোকে এটাই মূল উদ্দেশ্য এটোৱে যে তেওঁলোকৰ ডিসকাশন এটা হ'ব আমাৰ নিজৰ ৰিসাৰ্চৰ ক্ষেত্ৰত ডিসকাশন এটা হ'ব হেতু আমাৰ পাৰপাস হয় আৰু হেতু আমাৰ গোল হয় হেকানে কোৱা গৈছে যে মাছ অডিয়েন্স আৰ গোল ওৰিয়েন্টেড আমি এটা গোল এটা লৈ পাৰ্টিকুলাৰ জায়গা লৈ আহিছো আমাৰ সেই গোলটো ওৰিয়েন্ট কৰি পেলে আমি উভতি যাম ইতিয়া মিডিয়া কিছুমান থিওৰিজ আছে যোনটো মাছ অডিয়েন্সৰ লগত জড়িত হৈ আছে প্ৰথমটো হৈছে হাইপোডাৰ্মিক নিডল থিওৰি হাইপোডাৰ্মিক নিডল থিওৰিটো এটোৱে বুজায় যে মিডিয়াৰ তৎক্ষণাৎ প্ৰভাৱ পেলাই দিব পাৰে যোনটো মেসেজ মিডিয়া থ্ৰুদি যায় নিউজপেপাৰে হ'ব পাৰে ৰেডিও হ'ব পাৰে টেলিভিছন হ'ব পাৰে বা অন্য ধৰণৰ ইলেক্ট্ৰনিক বা অনলাইন মিডিয়া হ'ব পাৰে বা সোশ্যাল মিডিয়া হ'ব পাৰে হে বিভিন্ন ধৰণৰ মিডিয়া চেনেলছবোৰ থ্ৰুদি যেতিয়া পাৰ্টিকুলাৰ মেসেজবোৰ যায় তৎক্ষণাৎ তাৰে ইম্প্যাক্টটো পোৱা যায় আৰু ইম্প্যাক্ট মানে এফেক্টটো লগে লগে হয় কাৰণ মানুহজন বা পাৰ্টিকুলাৰ অডিয়েন্স হয় খুব প্যাসিভ লিসনাৰ্স বুলি কোৱা হয় তেওঁলোকে ৰিয়েক্ট নকৰে বা তেওঁলোকে ৰিয়েক্ট কৰিলেও হয়তো তেওঁলোকৰ ভয়েসটো বা অপিনিয়নটো আগবঢ়াই না যায় হেতু তেওঁলোকৰ হয় প্যাসিভ ৰিসিভাৰ্স হ'ল হে কাৰণে তেওঁলোক হাইপোডাৰ্মিক নিডল থিওৰি হেতু বস্তু হে কনসেপ্টটো ফোকাস কৰা গৈছে সেকেন্ডটো আছে আমাৰ টু ষ্টেপ ফ্লো থিওৰি য'ত মিডিয়া মেসেজ দুটা ষ্টেপত ফ্লো হয় এটা হৈছে মিডিয়া পৰা অপিনিয়ন লিডাৰ্ছলৈ যায় অপিনিয়ন লিডাৰ্ছৰ যোনটো কনসেপ্ট হৈছে যোনটো তেওঁলোকে হৈছে সোসাইটিৰ তেওঁলোকৰ এটা হাই লেভেলত থাকে পজিশন তেওঁলোকে হে পাৰ্টিকুলাৰ কথাখিনি আকৌ জনসাধাৰণৰ মাজত আকৌ কথাখিনি ডিসেমিনেট কৰে ধৰক উদাহৰণ হিচাপে মই কৈছো কিবা কোনবা এজন পলিটিক্যাল পাৰ্টি স্পোকসপাৰসন এজন আছে তেওঁ কোনবাখন পাব্লিক ৰেলীত গৈ পেলে হে মিডিয়াৰ পৰা কিবা মেসেজ এটা পাইছে হে মেসেজটো কি কৰিছে তেওঁলোক হয়তো ম্যানিপুলেটও কৰিব পাৰে হে পাৰ্টিকুলাৰ মেসেজটো কিন্তু যিহে নহওক হে মেসেজটো তেওঁলোকে আকৌ জেনাৰেল অডিয়েন্স বা মিডিয়া বা আমাৰ কমন মানুহক তেওঁৰ মাজত ডিসেমিনেট কৰি দিছে ঠিক আছে এটো হৈছে আমাৰ টু ষ্টেপ ফ্লো থিওৰি তাৰ পিছত আহিলে আমাৰ ইউজেছ এণ্ড গ্ৰেটিফিকেশন মডেল ইয়াতে আকৌ কোৱা গৈছে যে অডিয়েন্স ইজ এক্টিভ এণ্ড ইউজেছ এ টেক্সট ফৰ হিজ অৰ ওন গ্ৰেটিফিকেশন অৰ প্লেজাৰ আমি এতিয়া যেতিয়া আমি ইলেক্ট্ৰনিক মিডিয়াৰ কথা কওঁ বা অনলাইন মিডিয়াৰ কথা কওঁ আমাৰ কিছুমান এনেকুৱা ধৰণৰ বিষয় কেতিয়াবা যে প্ৰগ্ৰাম দেখুৱা যায় যোনবোৰ আমি ৰিলেট কৰিব পাৰো তেতিয়া আমি কি কৰোঁ আমি বেছি ইন্টাৰেষ্টটো বাঢ়ে হে পাৰ্টিকুলাৰ প্ৰগ্ৰামটো হয় যে এইখিনি কথা দেখুৱা গৈছে যোনখিনি মোৰ জীৱনৰ লগতো জড়িত হৈ আছে তেতিয়াহলে কি হয় আমাৰ
যেতিয়া আমাৰ এখন নিজৰ আমাৰ গ্ৰেটিফিকেশ্যনৰ কাৰণে আমাৰ নিজৰ প্লেজাৰৰ কাৰণে বা আমাৰ নিজৰ আইডিয়াছখিনি আৰু ৰিইনষ্টেট কৰিবৰ কাৰণে আমি সেই পাৰ্টিকুলাৰ বস্তুটো যেতিয়া গ্ৰহণ কৰোঁ বা সেই পাৰ্টিকুলাৰ ইনফৰমেশ্যন যেতিয়া লওঁ সেইটোকে ইউজেছ এণ্ড গ্ৰেটিফিকেশ্যনছ মডেল বুলি কোৱা যায় আৰু এইটোও কোৱা গৈছে যে দ্য অডিয়েন্স ইজ ফ্ৰী টু ৰিজেক্ট এণ্ড ইউজ দ্য মিডিয়া মেছেজেছ ফৰ দ্য অ'ন গুড উইদাউট বয়িং ডাউন টু এনি প্ৰেছাৰ টু একচেপ্ট দ্য মেছেজেছ ইয়াতে মানে কোনো কাক খুব ফ'ৰ্চফুল একো হেৰি নাই কথা নাই কোনেও কাক ইনফ্লুৱেঞ্চ কৰা নাই সেই পাৰ্টিকুলাৰ মানুহজনে বা পাৰ্টিকুলাৰ ব্যক্তিজনে he or she is free to accept যি বস্তু দেখুওৱা গৈছে তেওঁ একচেপ্টো কৰিব পাৰে বা তেওঁ ৰিজেক্টো কৰিব পাৰে তাৰপিছত আহিলে 4 নম্বৰ থিওৰিটো হৈছে আমাৰ ৰিসেপশন থিওৰি ৰিসেপশন থিওৰিটো বেসিক্যালি ষ্টুৱাৰ্ট হল নামৰ এজন কালচাৰেল থিওৰিষ্ট আছিলে তেখেতে আগবঢ়াইছিলে পাৰ্টিকুলাৰ থিওৰিটো এই থিওৰিটো কোৱা গৈছে যে a particular text be it a book movie or any other creative work is not simply passively accepted by the audience but that the reader or the viewer interprets the meanings of the text based on his or her individual cultural background. Ite etu koa goise je eta particular text or kotha goise he text hoy to electronic text ho pare amar printed text ho pare ba ekhon kitabor text ho pare ba ekhon cinema ba ekhon movie text ho pare he particular text to ejon byakti tel passively accept nokore ha কাৰণ তেওঁলোকে হে পাৰ্টিকুলাৰ মেছেজটো ইন্টাৰপ্ৰেট কৰিছে বাগতে ইন্টাৰপ্ৰেট কৰি পাই যদি মিনিংটো বুজি পায় তেতিয়াহে তেওঁলোকে হে পাৰ্টিকুলাৰ টেক্সটটো ল'ব ধৰক উদাহৰণ হিচাপে মই কৈছো মই এনে পাৰ্সনেলি নিজে অসমীয়া সিনেমা চাই খুব ভাল পাওঁ অসমীয়া চলচ্চিত্ৰ মোৰ আগতে যদি মোৰ সন্মুখত যদি কোনোবাই সাউথ ইণ্ডিয়াৰ কিবা এখন সিনেমা দেখুৱায় বা তেওঁলোকৰ ৰিজিয়নেল ল্যাঙ্গুৱেজতে দেখুৱায় মইতো একো বুজিও নাপাম তাৰে সাবটাইটেল থাকিব নো ডাউট কিন্তু তেওঁলোকে কি কথা কৈছে যোনটো কথাৰ যদি ইম্প্যাক্ট হয় মইতো বুজি নাপাম কাৰণ মোৰ কালচাৰেল ব্যাকগ্ৰাউণ্ডটো বেলেগ মই য'ৰ পৰা আহিছো মই হয়তো হে পাৰ্টিকুলাৰ বস্তুটো সিচুৱেচনটো বুজি নাপাম হে পাৰ্টিকুলাৰ টেক্সটটো কি কৈছে বুজি নাপাম হে পাৰ্টিকুলাৰ সিনেমাৰ ষ্টৰী লাইনটো কি বুজি নাপাম সো হে কাৰণে it depends on a person's cultural background as well as life experiences হয়তো যদি মোৰ কিবা এক্সপেৰিয়েন্স থাকিলে হয় যদি মই সাউথ ইণ্ডিয়াত যদি কাম কৰিলো হয় বা সাউথ ইণ্ডিয়াৰ সিনেমাৰ প্ৰতি মোৰ যদি এটা ইন্টাৰেষ্ট থাকিলে হয় তেতিয়া হয়তো মই বুজি পালো হয় কিন্তু যদি মোৰ ইন্টাৰেষ্ট নাই বা মোৰ কালচাৰেলি মোৰ কালচাৰ ব্যাকগ্ৰাউণ্ডটো বেলেগ তেতিয়া হলে কি হৈ যায় মই হে পাৰ্টিকুলাৰ মিনিংটো ডেসিফাৰ কৰিব নোৱাৰো বা ইন্টাৰপ্ৰেট কৰিব নোৱাৰো ঠিক আছে এটুকে ৰিসেপশন থিওৰি বুলি কোৱা গৈছে ইয়াতে তাৰপিছত আহিলে আমাৰ obstinate audience theory obstinate audience theory কি কৈছে it says that there is a transnational communication between an audience and the media the audience actively selects what messages he or she needs to pay attention to in fact the theory suggests that the public selects whom to listen they believe them to have more authority than other people মানে transnational communication হয় between the audience and the media মানে কি হয় ইয়াতে অডিয়েন্সে তেল এক্টিভ অডিয়েন্স প্যাসিভ নহয় কিন্তু এক্টিভ অডিয়েন্স হবে তেওঁলোকে পাৰ্টিকুলাৰ মেছেজটো সিলেক্ট কৰিব যোনটো ভাবে যে তেওঁলোকে হয়তো তেওঁলোকৰ কাৰণে সহায় হ'ব পিছলৈ মানে কামত আহিব এই পাৰ্টিকুলাৰ মেছেজটো in fact this particular theory suggests that the public selects whom to listen to মানে তেওঁলোকে এনেকুৱা হ'ব পাৰে এতিয়া এক্সাম্পল মই কোপাৰ উদাহৰণ হিচাপে কোপাৰ যে এতিয়া আমাৰ কিছুমান ধৰ পালস পলিঅ কেম্পেইনৰ কথাই কৈছো পালস পলিঅ কেম্পেইনটো অমিতাভ বচ্চন ঐশ্বৰিয়া খুব পপুলাৰাইজ কৰি দিছিলে এ পাৰ্টিকুলাৰ ব্ৰ্যান্ড কেম্পেইন এটা চলি আছিল ঠিক আছে সো হেখিনি যেতিয়া আমি সেলিব্ৰিটি লৈ পেলাই আমি যেতিয়া কেম্পেইন কৰো বা আমি আৰু ওপৰৰ মানুহৰ লগত যিবা কোনবা সাইন্টিষ্ট এজনৰ লগতে কেম্পেইন কৰিছো কোনবা ডক্টৰ এজনৰ লগত কেম্পেইন কৰিছো তেতিয়া কেম্পেইন হে কেম্পেইনৰ প্ৰভাৱটো বেছি হয় যদি হেতু ইন ৰিলেশন টু আদাৰ কমন পিপল যদি মই হেনেকুৱা ধৰণৰ কেম্পেইন কৰো হয়তো তাৰ প্ৰভাৱটো বেছি নহব পাৰে কাৰণ মোক তেনেকে কোনো চিনি নাপায় বা মোৰ যোনটো স্ট্যাটাস আছে হে স্ট্যাটাসটো মোৰ জাস্ট এজ এ লেমেন কিন্তু যদি কোনবা সেলিব্ৰিটি এজনে হেনে পাৰ্টিকুলাৰ কেম্পেইন কৰে বা কোনবা এজন অথৰিটি এজনে কৰিব পাৰে গভৰ্নমেন্ট অফিচিয়ালে কৰিব পাৰে বা কোনবা ডক্টৰ এজনে কৰিব পাৰে তেতিয়াহলে মানুহৰ বিশ্বাসটো বেছি হয় হেতু obstinate audience theory under পৰে যোনটো এই পাৰ্টিকুলাৰ থিওৰিটো কোৱা গৈছে এতিয়া আমি আৰু এটা গুৰুত্বপূৰ্ণ কথালৈ আহো হেতু হৈছে অডিয়েন্স এজ কনজিউমাৰ্স এটা কনজিউমাৰ বুলি কলে কথাটো অকন বেলেগ ধৰণে বুজা যায় কিন্তু যেতিয়া আমি মাস কমিউনিকেশন ক্ষেত্ৰত আমি কনজিউমাৰ বুলি অডিয়েন্স যেটা কনজিউমাৰ বুলি কওঁ হেতু এআই বুজায় যে বেসিক্যালি আমি we consume news we consume information we consume different advertising products
এতিয়া বিভিন্ন মাছ মিডিয়া ইনষ্ট্ৰুমেণ্টছ আছে, টিভি আছে, ৰেডিঅ' আছে, নিউজ পেপাৰ আছে, তেওঁলোকৰ বেলেগ ধৰণৰ বিভিন্ন ব্ৰেণ্ডৰ কেম্পেইন আগবঢ়াই নিয়ে মানে অডিয়েন্সৰ মাজত। বিভিন্ন ধৰণৰ যেতিয়া অডিয়েন্স সেইবোৰ ল'ব এজ কনজিউমাৰ্ছ, তেতিয়াহ'লে কি হয়, সেই পাৰ্টিকুলাৰ ব্ৰেণ্ডৰো বৃদ্ধি হয়। আৰু এই পাৰ্টিকুলাৰ কনচেপ্টটো অডিয়েন্সৰ কনজিউমাৰ বুলি কিয় কৈছে, কাৰণ আমি সেই পাৰ্টিকুলাৰ এডভাৰটাইজমেণ্টটো চাই পেলাই, আমি পাৰ্টিকুলাৰ মেছেজটো চাই পেলাইহে আমি বস্তুটো ল'ম বা হয়তো এই পাৰ্টিকুলাৰ বস্তুটো কিনিম। সেইটো কথাকে ইয়াতে অডিয়েন্স এজ কনজিউমাৰ বুলি কৈছে। Today, as mass media organizations are driven by the urge to make maximum profits, they seem to be governed by extremely market-friendly programs and consider audiences as mere consumers of media contents. And just as there is immense cutthroat competition among various products or services for gaining customers' attention, the same is the case with media contents also. So, hekarne এই পাৰ্টিকুলাৰ কনচেপ্ট অডিয়েন্স এজ কনজিউমাৰ্ছ বুলি কোৱা গৈছে। আমি কনজিউম কৰি আছো, আমি সেই পাৰ্টিকুলাৰ নিউজটো অবভিয়াছলি আমি নিউজটো এনেকুৱা নহয় যে আমি কিনি পেলাই লৈছো। কনজিউম কৰা মানে এইটো বুজাইছে যে আমি সেই জ্ঞান আহৰণ কৰিছো এজ এ লেমেন, এজ এ পাৰ্টিকুলাৰ কনজিউমাৰ, এজ এ পাৰ্টিকুলাৰ অডিয়েন্স, member of the audience. I am taking in that particular information that is being given to me by the particular media channel. ঠিক আছে, তাৰপিছত আহিলো আমি মিডিয়া ৰিচ এণ্ড এক্সেছ। ৰিচ এণ্ড এক্সেছ কাক কয়? মিডিয়া ৰিচ এইটোৱে বুজাইছে, ইট মিনছ ৱেডাৰ পাৰ্টিকুলাৰ মাছ মিডিয়াম ইজ এভেইলেবল ইন দেট পাৰ্টিকুলাৰ প্লেচ অৰ নট। এতিয়া ধৰক মই নামৰূপত থাকোঁ, নামৰূপা সৰু এখন জেগাত থাকোঁ, এনেকুৱা হ'ব পাৰে যে বিভিন্ন ধৰণৰ কিছুমান কেবল চেনেল বা অন্য আদি অনলাইন মিডিয়া চেনেলছ কিছুমান নাপাব পাৰোঁ, সেইটো মোৰ ৰিচটো নাই। সেইকাৰণে দেৰ ইজ ন' ৰিচ অফ দেট পাৰ্টিকুলাৰ মিডিয়া ইন এ প্লেচ লাইক নামৰূপ, সেইটো মিডিয়া ৰিচ বুলি কয়। আনহাতে মিডিয়া এক্সেছটো কি বুজাইছে, মানে মই নামৰূপত থাকি পেলাই মই এক্সেছ কৰিব পৰা নাই, মানে অলৰেডি সেই পাৰ্টিকুলাৰ চেনেলটো আছে, সেই পাৰ্টিকুলাৰ অনলাইন মিডিয়া চেনেলটো আছে বা অনলাইন সেই পাৰ্টিকুলাৰ কেবল চেনেলটোও আছে, কিন্তু মোৰ হয়তো কিবা কাৰণত মই এক্সেছ কৰিব পৰা নাই, সেইটো মিডিয়া এক্সেছ বুলি কয়। তাৰপিছত আহিলোঁ আমি ৰেচিপ্ৰকেল ৰিলেশ্যনশ্বিপ এমং মিডিয়া, অডিয়েন্স এণ্ড ছ'চাইটি। এতিয়া মেন ইজ ছেড টু বি ছ'চিয়েল এলিমেণ্ট। আমি জানো আমি সমাজত থাকোঁ, আমি সমাজত বসবাস কৰোঁ, চ' আমাৰ এটা এজনৰ লগত আন এজনৰ আমি এটা কমিউনিকেশ্যন মেইনটেইন কৰিব লাগে, আমি এটা ৰিলেশ্যন মেইনটেইন কৰিব লাগে ছ'চাইটিত থাকিলে। আগতে মানুহবোৰে কেনেকৈ হেৰি কৰিছিলে, আগতে তেওঁলোকে কমিউনিকেট কৰিছিলে থ্ৰু নন ভাৰ্বেল কমিউনিকেশ্যন, বিভিন্ন ধৰণৰ চাইন্স, বিভিন্ন ধৰণৰ চিম্বলছ লৈ পেলাই, আঁকি পেলাই। So there were a lot of ways, different ways to communicate with the people in a non-verbal way. লাহে লাহে কি হ'ল, সেই non-verbal communication to verbal communication পৰিণত হ'ল। Different forms of mass media also goes a long way in shaping the beliefs, attitudes and behavior of the people. যেতিয়া লাহে ধীৰে আমাৰ যেতিয়া পেপাৰ ওলালে, নিউজ পেপাৰ পিছত আমাৰ প্ৰিণ্ট মিডিয়া আহিলে, আমাৰ ইলেক্ট্ৰনিক মিডিয়া আহিলে, লাহে লাহে অনলাইন মিডিয়া আহিলে। চ' লাহে লাহে যেতিয়া আমি প্ৰত্যেকটা দিন পাৰ হৈ গৈ আছে, নতুন নতুন মিডিয়া সন্মুখত আহি আছে। চ' আমাৰ যোনটো ৰিলেশ্যন এটা আছে, হয়তো এনেকুৱা হ'ব পাৰে যে আগতে আমি যোনটো ইণ্টাৰপাৰ্চনেল ৰিলেশ্যনটো আছিলে, হয়তো সেইটো অকণমানকৈ কমি আহিছে। কিয় কমি আহিছে? কাৰণ আমাৰ যেতিয়া ৰিলেশ্যনটো আমি যেতিয়া ইণ্টাৰপাৰ্চনেল ৱে কমিউনিকেট কৰোঁ, তেতিয়া হয়তো আমি সন্মুখত থাকি কাৰোবাৰ লগত কথা পাতি আছোঁ, হয়নে? মই অকণমান আমি অভাৰ ফোন কথা পাতি আছোঁ। আজিকালি কি হয়, আজিকালি IT যুগ হ'ল, মানুহবোৰে অনলাইন মাধ্যমেৰে তেওঁলোকে সংযোগ স্থাপন কৰে, অনলাইন মাধ্যমে তেওঁলোকে কথোপকথন কৰে। চ' তেতিয়া লাহে লাহে কি হয়, যেতিয়া অনলাইন ৱেত আমি কথা পাতি আছোঁ, আমাৰ যোনটো ফিজিকেল প্ৰেজেঞ্চটো নোহোৱা হৈছে, কমি আহিছে, ঠিক আছে। কিন্তু সেইখিনি কথাৰ কাষত ৰাখি পেলাই আমি এইটো ক'ব পাৰোঁ যে আমাৰ এটা খুব গভীৰ এটা ৰিলেশ্যনশ্বিপ আছে মিডিয়া, অডিয়েন্স আৰু ছ'চাইটিৰ লগত। আমাৰ মিডিয়াই বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনবোৰ দিয়ে, ঠিক আছে, ছ'চাইটিক দিয়া হয় আৰু ইফালে অডিয়েন্সকো দিয়া হয়। অডিয়েন্স মানে কমন পিপল, মাছ অডিয়েন্স। আমি সেই ইনফৰ্মেশ্যনবোৰ লওঁ, আমি ছ'চাইটিৰ আমি সেই ইনফৰ্মেশ্যন কিমানখিনি আমাৰ চলি আছে, আমাৰ কিমানখিনি আমাৰ সমাজ কিমানখিনি বিকাশ হৈছে, কিমানখিনি আগবাঢ়ি গৈছোঁ, আমাৰ এটা ৰিলেশ্যন এটা আছে। আমি সেই পাৰ্টিকুলাৰ মেছেজটো আমি যোনখিনি সমাজত বসবাস কৰিছোঁ, আমি সেইখিনি ইউজ কৰিব পাৰোঁ নে নোৱাৰোঁ। চ' আমাৰ বহুতখিনি কথা, বহুতখিনি ফেক্টৰ জড়িত হৈ আছে। আমাৰ ডেভেলপমেণ্টৰ ফেক্টৰ আছে, ইয়াতে আমাৰ এডুকেশ্যনৰ ফেক্টৰ আছে, ইয়াতে আমাৰ পলিটিকেলৰ ফেক্টৰ আছে, আমাৰ ইকনমিক্সৰ ফেক্টৰ আছে,
বহুতখিনি কথা এটা জড়িত হৈ আছে সো সেইকাৰণে আমি ৰেচিপ্ৰ'কেল ৰিলেশ্যনশ্বিপৰ কথা কৈছো media it operates in a contextual environment which varies from society to society মানে বেলেগ বেলেগ সমাজত বেলেগ বেলেগ ধৰণৰ এটা এনভায়ৰনমেন্ট এটা আছে হয়তো আজি অসমত থাকি আমাৰ এনভায়ৰনমেন্টটো বেলেগ ধৰণৰ এটা হয়তো দিল্লীত গৈ পেলাই তেওঁলোকৰো এটা এনভায়ৰনমেন্টটো বেলেগ কোনবা আমেৰিকাত গৈ তাৰ এনভায়ৰনমেন্ট এটা বেলেগ ইফালে ইউকেত গৈ এনভায়ৰনমেন্টটো বেলেগ সো সবৰে পলিটিক্যাল এনভায়ৰনমেন্ট আছে ইকোনমিক এনভায়ৰনমেন্ট আছে হে এনভায়ৰনমেন্টৰ ওপৰত বেসড কৰি পেলে আমাৰ যোনটো আমাৰ এটা সিচুৱেশন এটা আছে আমাৰ যোনটো সমাজখন আছে আমি কেনেকে হে পাৰ্টিকুলাৰ ইনফৰমেশনটো লৈছো হে পাৰ্টিকুলাৰ ইনফৰমেশন আমি মিডিয়া আমাক কেনেকৈ দিছে আমি কেনেকে গ্ৰহণ কৰিছো হেখিনি কথা অতি গুৰুত্বপূৰ্ণ The effectiveness of the communication through media channels depends on the reciprocal relationship between media, society and audience. এটো হয় যে কমিউনিকেশন এফেক্টিভনেস জানিব হলে আমাৰ যোনটো ৰিলেশনশিপ আছে মিডিয়া সোসাইটি আৰু অডিয়েন্সৰ মাজত হেতু অতি প্ৰয়োজনীয় The socio-economic, political, cultural and technological environments have profound effect on the media systems. তাৰ পিছত অবশেষত আমি এটোৱে ক'ব পাৰো যে when people are exposed to global cultures and now new ways of life they try to change or adopt new ways of life etu samonot koribo media effects takes place in three different ways firstly in terms of change in belief systems attitudes and values mane amar jonto belief system ase amar jonto attitude opor ase amar jonto values ase hekhini change koribo try kore media second jonto way kotha koise etu hoise media's role in agenda setting jonto agenda thake telok agenda bor base kori pe telok information disseminate kore 3 number to koise se is the expansion of people's knowledge and belief system mane amar knowledge to kiman agbahi jaba pare amar belief system to kenukwa hekhini amar expand kore so sabagole media affects a tini dhornor in this three ways it tries to change the way we live in try to change the society in which we live in as such there is a reciprocal relationship between media society and audience এখিনিটা কই আজি আমাৰ এই বিষয়টো মই সমাপ্ত কৰিছো নমস্কাৰ ইমান সময় আমি স্বয়ং প্ৰভা ডিটিএইচ চেনেল 20 যোগে সম্প্ৰচাৰিত কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক অনুষ্ঠানটিৰ আজিৰ খণ্ডটি উপভোগ কৰিলো এই বিদ্যায়তনিক অনুষ্ঠানটিৰ জৰিয়তে শিক্ষাৰ্থীসকল নিশ্চয়কৈ ভালেখিনি উপকৃত হৈছে পুনৰ আন এটি বিষয় লৈ আমি আপোনালোকৰ মাজলৈ আহিম নমস্কাৰ